এসময়ৰ জনপ্ৰিয় ধাৰাবাহিক কিউকি সাজ ভি কভি বহুচিত অভিনয়ৰে প্ৰতিখৰ ভাৰতীয়ৰে চিনাকি মুখ আছিল স্মৃতি ইৰাণী। কিন্তু প্ৰথমে জনপ্ৰিয় ধাৰাবাহিক পৰিচালিকা একতা কাপুৰে ৰিজেক্ট কৰিছিল স্মৃতি ইৰাণী। শৰীৰৰ বৰণৰ বাবে প্ৰত্যাখ্যানৰ সন্মুখীন হৈছিল স্মৃতি ইৰাণী। প্ৰথমবাৰ দেখিয়েই এখন জনপ্ৰিয় ধাৰাবাহিকৰ বাবে স্মৃতি ইৰাণীক ৰিজেক্ট কৰিছিল একতা কাপুৰে। অৱশ্যে পিছলৈ এজন জ্যোতিষীৰ পৰামৰ্শ লৈহে স্মৃতি ইৰাণীৰ সৈতে চুক্তিবদ্ধ হৈছিল একতা কাপুৰে। অভিনেত্ৰী হিচাপে বহুবাৰ বহু প্ৰত্যাখ্যানৰ সন্মুখীন হ'বলগীয়া হৈছিল স্মৃতি ইৰাণী। নিজৰ লুকছ আৰু শাৰীৰিক বৰণৰ বাবে বাৰে বাৰে প্ৰত্যাখ্যিত হৈছিল স্মৃতি ইৰাণী। এসময়ত মিছ ইণ্ডিয়াৰ বাবে নিৰ্বাচিত হৈছিল স্মৃতি ইৰাণী। নিৰ্বাচনৰ পিছত প্ৰতিযোগিতাত অংশ ল'বলৈ 1,00,000 টকাৰ প্ৰয়োজন হৈছিল স্মৃতি ইৰাণী। সেই টকা দেউতাকৰ পৰা ধাৰে লৈ মিছ ইণ্ডিয়াত অংশ লৈছিল স্মৃতি ইৰাণীয়ে। প্ৰতিযোগিতাত অংশ লৈ উপহাৰ হিচাপে কিছু টকা লাভ কৰিছিল স্মৃতিয়ে। তাৰে 40,000 টকা দেউতাকক ঘূৰাই দিছিল স্মৃতি ইৰাণীয়ে। দেউতাকক বাকী 60,000 টকা ঘূৰাই দিবলৈ মেকড'নাল্ডছত চুইপাৰৰ চাকৰি কৰিছিল স্মৃতি ইৰাণীয়ে। দেউতাকৰ ধাৰ খুজিবলৈ মেকড'নাল্ডছত চাফাই কৰ্মী হিচাপে কাম কৰিছিল জনপ্ৰিয় ৰাজনৈতিক নেত্ৰীগৰাকীয়ে। মেকড'নাল্ডছত স্মৃতিৰ মাহিলী দৰমহা আছিল মাত্ৰ 1,800 টকা। চাফাই কৰ্মীয়ে আছিল স্মৃতি ইৰাণীৰ জীৱনৰ প্ৰথম চাকৰি। চাকৰিৰ মাজে মাজে বিভিন্ন ধাৰাবাহিকত অডিশ্যন দি গৈছিল স্মৃতি ইৰাণীয়ে। তাৰ মাজতেই নিৰ্বাচিত হৈছিল কিউকি সাজ ভি কভি বহুথি নামৰ ধাৰাবাহিকখনৰ বাবে। সেই ধাৰাবাহিকত অভিনয়েৰে প্ৰতিখন ভাৰতীয় ঘৰৰে চিনাকি মুখ হৈ পৰিছিল স্মৃতি ইৰাণী। পাছলৈ অভিনয় এৰি ৰাজনৈতিক ক্ষেত্ৰত জড়িত হৈ পৰে স্মৃতি ইৰাণী। সম্প্ৰতি কেন্দ্ৰীয় মন্ত্ৰী হিচাপেও বিচক্ষণতাৰ পৰিচয় দিছে ধাৰাবাহিকৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে। এণ্টাৰটেইনমেণ্ট ডেস্ক, এনকে টিভি প্লাছ।